নমস্কাৰ, মই অনিন্দিতা পাল। বৰ্তমান সময়ত ড্ৰাগছে এটা ভয়াৱহ সামাজিক ব্যাধি হিচাপে দেখা দিছে, য'ত বিশেষকৈ নৱপ্ৰজন্মই আসক্ত হোৱা দেখা গৈছে, যিটো আমাৰ সমাজ আৰু আমাৰ দেশখনৰ কাৰণে এটা অতি চিন্তনীয় বিষয়। অহা 26 জুন তাৰিখে বিশ্বজুৰি উদযাপিত হ'ব ড্ৰাগছ বিৰোধী দিৱস, আৰু তাৰ লগত সংগতি ৰাখি পেলাই CID অসম পুলিচ আৰু মাই গভ অসমে এটা খুব সুন্দৰ ইনিচিয়েটিভ গ্ৰহণ কৰিছে, যাৰ নাম হৈছে ছে ন' টু ড্ৰাগছ। আহক আমি সকলোৱে একজুট হৈ পেলাই আমাৰ সমাজখনক ড্ৰাগছমুক্ত কৰোঁ আৰু একেলগত কওঁ ছে ন' টু ড্ৰাগছ। ধন্যবাদ।